গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এই দুটা অংগত কলা পৰে তেন্তে হাণ্ড্ৰেড পাৰ্চেণ্ট লৰাই হ'ব নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এই দুটা অংগত কলা পৰে তেন্তে হাণ্ড্ৰেড পাৰ্চেণ্ট লৰাই হয় তাৰে বিষয়ে বন্ধু বান্ধৱীসকল যেতিয়া এজনী মহিলা গৰ্ভৱতী হয় তেতিয়া মহিলাৰ বহুত জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলা গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় আৰু তেওঁ ভাবে যে যদি তেওঁৰ গৰ্ভত ল'ৰা সন্তান আছে তেনেহ'লে তেওঁ সেইধৰণে প্লেনিং কৰিব যদি গৰ্ভত ছোৱালী সন্তান আছে তেন্তে তেওঁ সেইধৰণে প্লেনিং কৰে এনেকুৱা গৰ্ভৱতী মহিলাই ভাবি থাকে বা তেওঁ ভাব আহি থাকে আৰু এজনী মহিলাৰ কাৰণে মা হোৱাতো বহুত সুখৰ অনুভৱ হয় হয়নে নহয় আৰু এজনী গৰ্ভৱতী মহিলা যেতিয়া গৰ্ভৱতী হয় তেতিয়া তেওঁ বহুত আনন্দিত হৈ থাকে বা সুখী হৈ থাকে গৰ্ভৱস্থ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখাই যায় তাৰে ভিতৰত এটা হ'ল অংগৰ পৰিৱৰ্তন গৰ্ভৱস্থ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰতো বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায় তাৰে ভিতৰত এটা হ'ল শৰীৰৰ যিটো পৰিৱৰ্তন বন্ধু বান্ধৱীসকল আপোনালোকে জানে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি ভাৰতত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয় আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে কিন্তু কিছুমান উপায় বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় আৰু বন্ধু বান্ধৱীসকল এইখিনিতে মই আপোনালোকক কৈ দিওঁ মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপৰ্ট নকৰে মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য যে এজনী গৰ্ভৱতী মহিলাই যিটো জনোৱাৰ উৎসুকতা সেই উচুকতা কম কৰাৰ কাৰণে ভিডিঅ' বনাওঁ আৰু মোৰ কাৰণে ল'ৰা হওক বা ছোৱালী হওক সমান হয় কিন্তু মই যিটো গৰ্ভৱতী মহিলাৰ যিটো উচুকতা সেই উচুকতা কম কৰাৰ কাৰণেহে ভিডিঅ' বনাওঁ আহক তেন্তে এতিয়া আমি জানো গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এই দুটা অংগ কলা পৰে তেন্তে হাণ্ড্ৰেড পাৰ্চেণ্ট লৰাই হয় তাৰে বিষয়ে এক নম্বৰতে ব্ৰেছ চাইজ বন্ধু বান্ধৱীসকল এনেকুৱা মনা হয় যে যদি গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ সোঁফালৰ ব্ৰেচটো যদি ডাঙৰ হয় অৰ্থাৎ আৰু যিটো ব্ৰেষ্টৰ যিটো নিপল নিপলৰ কালাৰটো ক'লা হয় ডাঠ হৈ পৰে তেন্তে মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি বা এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰেই লক্ষণ হয় বুলি দ্বিতীয়তে নাভি লাইন বন্ধু বান্ধৱীসকল এনেকুৱা মনা হয় গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ ছয় মাহ পাৰ হোৱাৰ পিছত যিটো নাভি বাহিৰফালে ওলাই আহিছে আৰু লগতে নাভি কলা হৈ পৰিছে তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি বা এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি গতিকে বন্ধু বান্ধৱীসকল এয়াই আছিলে গৰ্ভৱস্থ সময়ছোৱাত যদি গৰ্ভৱতী মহিলাৰ এই দুটা অংগ কলা পৰে তেন্তে হাণ্ড্ৰেড পাৰ্চেণ্ট ল'ৰাই হয় তাৰে বিষয়ে যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তাৰ ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ